এনে ডাঙৰ আছে ওয়াটারফলখন কিন্তু আপোনালোকে তাৰ লগে জুৱাতে জুৱাতে আপুনি নিজে ডাঙৰ হৈ যাব তথাপি ওয়াটারফলটো অকলে কিটা যাব নোৱাৰিব আৰু ইয়াৰ গাইড কৰাৰ কাৰণে মানুহ লব লাগিব হেল্লো গাইছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আমি মানে নগাঁৱত গৈ আছো এইটো নগাঁও পামে আৰু মানে বহুত টাইম কষ্ট কৰি বৰষুণত জিকি জিকি আহিব লগা হ'ল এতিয়া অলপ বৰষুণ কমিছে ডাৱৰটো দেখাই পাই আছে কেনেকুৱা আৰু অলপ পুৰা বেয়া ইয়াৰ অৱস্থা নাই আৰু সি আধা চলাইছে মই আধা চলাইছো তথাপি মানে আজি এনেকুৱা হৈছে মানে ইয়াতে বৰষুণ দিয়ে ইয়াতে বৰষুণ নাই আকৌ অলপ দূৰত যায় আকৌ বৰষুণ ৰখি ৰখি আহিলো আৰু বহুত টাইম লাগিল এতিয়া ফাইনেলি যাম আৰু চম্পাৱতী ৱাটাৰফল বুলি কয় এনে চব চেপানলাত আছে আৰু তো গলে চাম আৰু আপোনালোকক দেখুৱাম আৰু তো খাই থাকিব এ ফিউ মোমেন্টস লেটাৰ গাইছ আকৌ বেড লাগ বৰষুণ দিয়ে দিলাক মানে বৰষুণৰ কথা পাতোতে পাতোতে বৰষুণ দিয়ে দিলা ওলাইছো আৰু মাইকখন লগাম আৰু মানে কথা পাতিব লাগিব কেমেৰা চেমেৰা ৰেডি কৰি আছো আহি গ'ল আৰু বৰষুণ ইয়াতে ইয়াতে বৰ্তমান ৰোড আছিল এতিয়া আকৌ ইয়াতে বৰষুণ মানে এনেকুৱা হৈছে মানে ইয়াতে বৰষুণ দি আছে বৰ্তমান তাতে ৰোড দি আছে ইয়াতে বৰষুণ খতম আকৌ তাতে বৰষুণ কম নহয় আগত বাৰু আগত যাই চাওঁ এতিয়া কি হয় যা আৰু বহুত টাইম বৰষুণ কাপোৰ জিকি মানে কি কম আৰু এতিয়া মানে দেখাটো পাইছে অৱস্থা আধা জিকি গৈছে এইখিনি মানে জিকিল মানে ইয়াতে বেগ থকাৰ কাৰণে এইখিনি নিজিকিল বাকীতো অৱস্থা শেষ আৰু তো ফাইনেলি আহি পালোঁ আৰু অলপ দূৰ আছে ইয়াৰ পৰা আপোনাৰ 2 কিলোমিটাৰ মান হ'ব তাৰপিছত আমি পাই যাম আৰু ফাইনেল যিটো আপোনাৰ চম্পাৱতী ৱাটাৰফল এইটো পাই যাম আৰু গুৱাহাটীৰ পৰা আহোঁতে বহুত টাইম লাগিছে মোটামুটি আপোনাৰ 4 ঘণ্টা বেছি হৈছে 4 ঘণ্টা যোৱাৰ পিছত পাইছোঁ আৰু অলপ দূৰ আছে গাইছ কওঁতে কওঁতে আকৌ বৰষুণ আহি গ'ল ই ছেটআপ লগাব আৰু ছেটআপটো লগোৱা নহ'লে আকৌ বৰষুণ আহি গ'ল মই ওলাইছিলোঁ মাইক চাইক ওলাইছিলোঁ এইবিলাক চব ভৰাই থৈ দিলোঁ আৰু তো চাব আৰু আগলৈ Proceed to the route. চম্পাৱতী ৱাটাৰফলছ এটা আমি দেখাম ৱাটাৰফলছ ৱাটাৰফলছ আছে ৱাটাৰফল দেখা নাই তো গাইছ ৰাস্তা বহুতে বেয়া বহুত বেয়া মানে আইয়া পুৰা পিকনিক চলি আছে ইয়াতে য'তে যাব তাতে পিকনিক দেখা পাব আপোনালোকে চানডে বুলি আজি মানুহ বেছি হৈছে অলপ যাই চাব লাগিব এইপিনে যাব পাৰিনে নোৱাৰি আইয়া বহুত বেয়া পৰিস্থিতি তো আমি আহিছিলোঁ আজি মানে ভাল পৰিৱেশতে আহিছিলোঁ কিন্তু আহোঁতে আহোঁতে বৰষুণটো আপোনালোকে দেখা পাইছে আছে আগত আছে বিচাৰিব লাগিব আহা গাইছ এতিয়ালৈকে তো আমি ৱাটাৰফল পোৱাই নাই গাইছ ফাইনেলি আমি যিটো ৱাটাৰফল চাব আহিছিলোঁ আহিছোঁ মানে এতিয়ালৈকে দেখা পোৱা নাই আগলৈকে যাব লাগিব চাগে বহুত মানে বেলেগ ৰাস্তা আছে চাগে আমি চাগে মানে অলপ মানে ভুল হ'ল চাগে সোমাওঁতে তো আগলৈকে যাম আৰু চাগে চাব লাগিব আৰু কিমান দূৰ আছে এইখিনি হ'ল আপোনাৰ ভিউ ইয়াৰে তাৰে গোটেইখিনি ধুনীয়া পৰিৱেশ আৰু ধুনীয়া পাৰ্টি চলি আছে ইয়াতে পানীৰ মাজত আৰু তাতে আৰু আজি বৰষুণ বতৰ তাতে ইমান ধুনীয়া পাৰ্টি চলি আছে তো আগলৈ চাম আৰু কেনেকুৱা ধৰণৰ পৰিৱেশ মই আপোনাক দেখাই আছোঁ তো গাইছ এতিয়া আমি মানে এই ডিস্কভাৰী চেনেলত অহা যেন লাগি আছে ইমান কষ্ট ৱাটাৰফলখন পালেতো ভালে আছিল এনেকৈ হৈ আছে আমি ডিস্কভাৰী চেনেলৰ কাৰণে ভিডিঅ' বনাব আহিছোঁ এইয়া ওপৰত পানী পৰি কিনে যাই আছে বাপৰে কিবাকৈ পালে ৰক্ষা আৰু মানে আহিছোঁ যিহেতু মানে নগ'লেও হয় ইমান দূৰলৈ কিন্তু আমি আহিছোঁ যিহেতু ইমান দূৰ তো আপোনালোকক দেখুৱাবলৈ আছে টাইমো চাব আছে তো সেইকাৰণে যাই গৈ আছোঁ আৰু এডভেঞ্চাৰ কৰি যে তাতকৈ বে অ' মাই গড ইটছ টু মাচ হাৰ্ড ইয়াৰ পৰা পৰি গ'লে ডাইৰেক্ট তলত ডাইৰেক্ট তলত ডাইৰেক্ট তলত তাৰমানে মই আকৌ যে আছোঁ মই মৰিলে মই আকৌ মৰিম
মরিলে মই আগত মরিম। তো গাইজ মই যদি মরিও যাও আপনাদেরকে লাইকটো করে দিব, তথাপি মোৰ আপনি অলপ শান্তি পাব যে মই মরার পিছত হলো লাইক পাইনি পাইছো আর বাপরে বাপ। ও মাই গড মাই গড, হাও হোয়াট হোয়াট ব্রো হোয়াট এনকে লাগিয়েছে তো এমেজনের জঙ্গলে। ও ভাই তুমি মাত গুলাই আছো নাই ওটা ফোন বল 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 কি কম, এটা ভিডিওত তো কিবা এটা কবা লাগিল রেকর্ড তো হয়ে আছে কম পাইছো কিন্তু ওয়াটার ফোন তো দেখাই নাই। এনেকা জায়গা কোনো নাহে, এনেকা জায়গা কোনোবা ওয়াটার ফলত আহিব নাকি বসন্ত বসন্ত নিশ্চয় কিবা ভাল জায়গা আছে আপনাদেরকে দেখাই পাইছে। কিমান ভয়ঙ্কর রাস্তা হয়, মানে অকমান পিছলি গেলে ডাইরেক্ট আপনাদের তলত পড়ে যাব, মানে খুব সাবধানে যাব লগা হয়েছে। ওয়াটার ফলটা চাব নহল গোটাই দিনটুই পেটলাম, মানে রাস্তাটা আওয়াতে বরষুণ, গোটাই রাস্তাটা বরষুণ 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 ওয়াটার হয়ে আসিল ফলটি নহল। আপনাদের খরালি বোধ মানে ঠান্ডার দিনত আহিলে আপনাদেরকে যাব পড়ি, কারণ আজি যেহেতু বরষুণ দিয়ে আছে তাতে আর রাস্তাগুলো বেয়া হয়েছে, তো পাহাড়ের উপরই যাবো আমি গাঁৱৰ নিচিনা আৰু পাহাৰৰ উপৰি যাই কিনে আমাৰ দূৰটো যাব লাগে, মোটামুটি আপোনাৰ দূৰত 2 কিলোমিটাৰ খোজকাঢ়ি যাব লাগে, তাৰপিছতহে আপোনালোকে সেইখন পাব। মানে পিকনিক খাবৰ কাৰণে বা পিকনিক স্পটৰ কাৰণে ভাল আৰু ধুনীয়া জেগা আছে, ধুনীয়া প্লেচ আছে খাব পাৰিব। তো বাকীখিনিতো আপোনালোকে অলপ চলপ দেখা পাইছে পিকনিকৰ মানুহবিলাকৰ বা তেওঁলোকে খাই আছে এইবিলাকতো দেখা পাইছে অলপ অলপ, সেইখিনি মানে আইডিয়া ল'ব পাৰিব আৰু। কিন্তু ডাইৰেক্ট আপোনালোকে ৱাটাৰফল চাব আহিব সেইটো কেতিয়া নোৱাৰে, সেইটো মানে এনেই হৈ গ'ল আৰু। মানে তো ভিডিওটো মানে লাষ্টলৈকে একো নাই, আহক মানে প্ৰথমলৈকে ঠিকে আছিল, দিল্লী আহিছিলোঁ আমি ৱাটাৰফল চাব, পিকনিকৰ কাৰণে আহিলে ভাল আছিল পিকনিক খাব পাৰিলোঁ হয়, কিন্তু এতিয়া কাম নহ'ল আৰু তেনেকৈ যাব লগা হৈছে। চ' গাইছ মই ক'ব বিচাৰিম যে আপোনালোকে যদি ৱাটাৰফল চাম বুলি আহে ইয়াতে তেনেহ'লেতো মোৰ হিচাপত নাহিব, কাৰণ কিয় ইয়াতে ৱাটাৰফলটো যোনটো যিটো ৱাটাৰফল সেইটো একদম পাহাৰৰ ভিতৰত আছে আৰু বহুত ৰিস্ক হয় তাতে, ক'ব নোৱাৰি জন্তু ঘপকৈ ওলাই আহিব পাৰে। আৰু এনে পিকনিকৰ কাৰণে যোনটো ৰিভাৰটো আৰু ৱাটাৰফলৰ পৰা যোনটো পানী পৰি হয় নদী হৈ আহে, তো সেইটো চাব সেইটো মানে সেইটোৰ কাৰণে আহিব পাৰে চাবৰ কাৰণে, কিন্তু বিশেষ চাব লগা একো নাই ইমান দূৰলৈকে যে আহি আপোনালোকে ৱাটাৰফল চাম বুলি আহে। এনে ৱাটাৰফলটো ভালে, কিন্তু আপোনালোকে সেই মানে ইমান এনে ডাঙৰ আছে ৱাটাৰফলখন, কিন্তু আপোনালোকে তালৈকে যোৱাতে যোৱাতে আপুনি নিজে ডাঙৰ হৈ যাব, তথাপি ৱাটাৰফলটো অকলে কেতিয়াও যাব নোৱাৰিব, ইয়াতে গাইড কৰাৰ কাৰণে মানুহ ল'ব লাগিব, মানুহ লৈ কিনে আপোনালোকে তাতে যাব পাৰিব। আৰু এইটো সময়ত তেতিয়া যিহেতু বৰষুণ দি আছে, এতিয়াও বৰষুণ পৰি আছে, বৰষুণ পৰি আছে এতিয়াও, এতিয়া মানে যাব বিচৰা নাই, পইচা দিলেও আপোনালোকে এতিয়া নাযায়, ঠাণ্ডা দিনত যদি আহে তথাপিও যাব পাৰিব, কোনো জংঘলটো জংঘলে থাকিব আৰু বহুত ভিতৰত সোমাই যাব লাগে, আৰু ইমান ভিতৰত সোমাই গ'লে বহুত ৰিস্ক হৈ যায়, মানে জানকা বহুত ৰিস্ক হৈ যায়।